Halo. Hai. Oh, namaste. Iya, ini. Halo, kora. Ko. Gue ya su putih mare nudi. Eh, mau bondo? Eh, bondo Surjo Das. Demaji pura aja, bahu di no murad lok pai su. Eh, karena kami aja nudi putih mare nudi hatu rim buli aja su. Karena agak bisa kami hagor hatu dia, aha manu bono putro tu hatu rilu. Aku dah moldo. Oh, dia nama itu amar tuk loka. Palsar kari. Mana 180 হয় 180 গৈ আছো আৰু কিবাকে আৰু লগত আমাৰ বন্ধু আছে আগে আগে সাইকেল চলাই আছে তাকো দেখাই আছো গৈ আছে দেখা পাইছেই সাগে আপোনালোকে অঁ এইয়া এতিয়া গৈ আছো আমি পামে আৰু মানে তাতে বোলে হাতী ডুবি যায় আমি চাওঁ কেনেকুৱা হয় আমি চাওঁ ডুবো না নডুবো আজি যদি ডুবি আমি নাযাওঁ হাতী কেনেকৈ ডুবি আমাৰ কিন্তু ডাঙৰ বন্ধু ই যদি মই ইমান টাইম কেপি খাই আছিলোঁ কিন্তু খাব পৰা নাই নিশ্চয় এতিয়া কথা কওঁ এয়া মোৰ খাচ পাটনা হয় ভৰকান্ত ঠিক আছে এই তেখেত অলপ ভিডিঅ' এইটো গতিকাৰাম বিশ্বকৰ্মা হয় মোৰ এই বেষ্ট ফ্ৰেণ্ড একদম ক্লাছ ফ্ৰেণ্ড হয় সৰুৰ পৰা লগ পোৱা বেক কৰা ইয়াতে ইয়াতে এইটো আমাৰ হাতী ডুবি যোৱা হাতী জেগা পাই গ'লোঁ গতিকে আমি বহুত দিন লগ পাইছোঁ পোন্ধৰ বছৰ পিছত লগ পাইছোঁ নাই মোটামুটি পোন্ধৰ বছৰ পাৰে হ'ল চাগে আমি সৰু সৰু এতিয়া আমাৰ মুচ গজা নাই দাড়ি গজা নাই এতিয়া দাড়ি গুজি পকি গ'ল ছোৱালী ডাঙৰ হ'ল আমাৰ ছোৱালী এঘাৰ বছৰ ছোৱালী এঘাৰ বছৰ ল'ৰাটো সাত বছৰ আছে আমাৰ এতিয়া বৰ্তমান তাক দুটা ছোৱালী তেনেকুৱা মোৰ এটা ল'ৰা ধুনীয়াকৈ ছোৱালী ধুনীয়া অঁ ধুনীয়া মানে সৰু কালৰ বন্ধুটো হাজাৰ হওক আমাৰ বন্ধুটো বুঢ়া কালক লৈকে থাকিব কিন্তু আমি ইমান দিন ভোট দিব আহোঁ কিন্তু আগত লগ পালোঁ আজি ফাৰ্ষ্ট লগ পালোঁ যে ভোট দিয়া আহি পেলাই চবক লগ পালোঁ কিছুমান নাই কিছুমান আহে মই কাশ্মীৰত থাকোঁ হাজাৰ হওক মোৰ ডিউটি কাশ্মীৰ এয়া একেই 47 আছে লগতে এইটো বন্ধু থাকে গোৱাত হাই দেশ কুছ কুছ বলো তুমি না এটা কি কম কি বেটা আচ্ছা আমি এতিয়া গাটো ধুই লওঁ ন ৰাজসকল এইটো ভিডিঅ'টো চাই ভাল লাগে কিবা লাইক দিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব দেই অ'কে বাই গুড গুড আফটাৰনুন